বিৰতিৰ পিছত ছাৰক আমি আজি আকৌ এই অনুষ্ঠানত আমি এতিয়া আকৌ কিছু কথা বতৰা পাতিব আগবাঢ়িছোঁ। ছাৰ, আমি ঘৰচীয়া হাতীৰ কথা ক'লোঁ, ঘৰচীয়া হাতী কেনেকৈ মানুহে বাস কৰে বা বিভিন্ন বিষয়ে আমি পাতিলোঁ। এতিয়া ছাৰ, আমি এনেকুৱা কিছুমান কথা শুনা পাওঁ যে হাতীয়ে মানুহ মাৰে বা হাতী বলিয়া হয়, বা ছাৰ কি কাৰণে ছাৰ এনেকুৱা, মানে ঘৰচীয়া হাতী ইমান মৰম কৰে, কৰাৰ পিছত আমি এনেকুৱা বহুত মানে ঘটনা আমি দেখিব বা শুনো যে মালিককে হাতীয়ে মাৰি দিয়ে? মাৰিছে। হয়, গতিকে এইবোৰ ছাৰ এনেধৰণৰ ঘটনা কিয় হয় বুলি ভাবে ছাৰ? হাতী আচলতে বলিয়া কিয় হয়? আচলতে বলিয়া শব্দটো এই ক্ষেত্ৰত এপ্ৰপ্ৰিয়েট নহয়। হয়, তাৰমানে যিটো মানে এটা হৰ্মোন, হয় যেনেকে মাইকীৰ ক্ষেত্ৰত হৰ্মোনটো হ'ল ইষ্ট্ৰজেন, হয় মতাৰ ক্ষেত্ৰত মানুহেই হওক বা জীৱ জন্তুৱে হওক, দি হৰ্মোন অৱ মেল ইজ টেষ্টষ্টেৰন। আচ্ছা, হাতীৰ ক্ষেত্ৰত, মতা হাতীৰ ক্ষেত্ৰত যেতিয়া টেষ্টষ্টেৰনৰ যিটো তাৰ লেভেল, সেইটো যেতিয়া বাঢ়ি বাঢ়ি গৈ পেলাই তেজত যেতিয়া 60 ন্যানোগ্ৰাম পাৰ ml তেনেকুৱা লেভেল পাই যায়, হাতীটো একেবাৰে তাৰ নিজৰ কণ্ট্ৰলটো নোহোৱা হয়। কাৰণ নৰ্মেল টেষ্টষ্টেৰন লেভেলটো হ'ল 1.4 ন্যানোগ্ৰাম পাৰ ml। আপুনি ভাবক, সেইটো 60 ন্যানোগ্ৰামলৈকে বাঢ়ি যায়, আৰু এইটো হ'ল এটা তাৰ জৈৱিক তাৰণা। টেষ্টষ্টেৰন হৰ্মোনটো বাঢ়ি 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 সেইটো লেভেল পালে। কিন্তু কথা হ'ল কি, সকলো হাতী সেইটো লেভেল নাপায়। যিটো হাতী খুব ডমিনেণ্ট, খুব স্বাস্থ্যৱান আৰু উপযুক্ত বয়সত, তেতিয়াহে টেষ্টষ্টেৰন লেভেলটো তেনেকৈ বাঢ়ে। আজো আচলতে এই যিটো আমি অসমীয়াত ভাতিখোলা বুলি কওঁ বা ইংৰাজীত এইটো মাষ্ট বুলি কয়, এইটো হ'লে কিছুমান ফিজিকেল ছাইন আছে। তেনেকে তাৰে ভিতৰত আটাইতকৈ ইম্পৰ্টেণ্ট ছাইন হ'ল হাতীটোৰ দুই কোমৰ পৰা ফাটি পেলাই, মানে ফাটি নহয়, ফুট থাকেই তাতে, তাৰ পৰা ৰস ওলাই আহে, আৰু সেইটো এটা কেৰেক্টাৰিষ্টিক গুণ আছে, স্মেল এটা আছে। যি নহওক, যদি আমি চাওঁ এইটো প্ৰাকৃতিকভাৱে কথাটো কি, প্ৰাকৃতিকভাৱে এইটো হ'ল হাতীৰ এটা ব্ৰিডিং বিহেভিয়াৰ। আপুনি চাওক, হাতী যে আজি বাচি আছে এতিয়াও, ইমান মানে অসুবিধাৰ স্বত্বেও, ইমান মানে বিপদ বিভিনী বাচিও, যে সিহঁতৰ মানে যিটো ব্ৰিডিং বিহেভিয়াৰ বনৰীয়া হাতীৰ ক্ষেত্ৰত, সেই ব্ৰিডিং বিহেভিয়াৰটোত তাৰমানে এইটো এনচিয়'ৰ কৰা হয় যে অনলি দ্য হেলডি জিনছ পাছ ডাউন দ্য জেনেৰেশ্যন। কাৰণ এই আটাইতকৈ হেলডি হাতীটোৱে ভাটি খোলে, আৰু সি সেই হেলডি হাতীটোৱে মাইকী হাতীবিলাকক প্ৰেগনেণ্ট কৰে। গতিকে দুৰ্বল বেমাৰী হাতীবিলাকে মাইকী হাতীবিলাকক প্ৰেগনেণ্ট কৰিবলৈ সুবিধা নাপায়। গতিকে মানে ভাল জিনখিনি জেনেৰেশ্যনত আহে, আৰু সেইকাৰণে বনৰীয়া হাতীৰ ক্ষেত্ৰত বেমাৰ আজাৰৰ যিটো প্ৰাদুৰ্ভাৱ, সেইটো যথেষ্ট কম। আচ্ছা, এতিয়া এই একেই যিটো বায়লজিকেল হেৰি, যিটো মাষ্ট, সেইটো যেতিয়া ঘৰচীয়া হাতীৰ ক্ষেত্ৰত হয়, তেতিয়া সমস্যাটো আহি পৰে যে তাৰ হিতাহিত জ্ঞান নোহোৱা হয়। সেই সময়ত তাৰ এটা খং ভাৱ আহে, সি সকলোকে ডমিনেট কৰিব খোজে। গতিকে ইমান দিনে তাক মাউট বা হাতীৰ মালিকটোৱে তাক ডমিনেট কৰি ৰাখে, আৰু যেতিয়া তাৰ মাষ্ট অৱস্থা প্ৰাপ্ত হয়, সি ডমিনেট কৰিব খোজে মাউটজনক। সেইকাৰণে মানে এই এগ্ৰেশ্যনটো আহে। গতিকে আমি যদি আগতীয়াকৈ এই কথাটো আমি অনুধাৱন কৰিব পাৰোঁ, হাতী আচলতে যেতিয়া মাষ্ট হয় বা ভাটি খোলে, তাৰ কিছুমান আগতীয়া লক্ষণ আছে। সেই আগতীয়া লক্ষণসমূহ আমি যদি ধৰিব পাৰোঁ, আৰু আচলতে এক্সপাৰ্ট মাউটবিলাকে ধৰিব পাৰে, সেইটো ধৰিব পৰা উচিত, তেতিয়া হাতীটোক সেই সময়ত শিকলি লগাই বান্ধি ৰাখি এই অৱস্থাটো মানে হেৰি কাবু কৰি ৰাখিব পাৰে। কিন্তু আজিকালি হৈছে কি, যে বহুত ভাল মাউট নোহোৱা হ'ল, গতিকে অকল হাতী চলাব পাৰিছে, হেণ্ডিমেনে গাড়ী চলোৱাৰ নিচিনা কথা হৈছে। গতিকে হেণ্ডিমেনে গাড়ী চলালে এক্সিডেণ্ট হোৱাৰ সম্ভাৱনা বেছি থাকে। চ' এতিয়া নতুন মাউটবিলাকে ধৰিব নোৱাৰে, মানে ভাটি খোলাৰ আগতীয়া লক্ষণসমূহ বুজি নাপায়, আৰু তেতিয়া হাতীবিলাকে ভাটি খোলে। কিন্তু কথা হ'ল কি, ভাটি খুলিলে এই অৱস্থাটো হ'ল সাময়িক, এইটো মানে এটা পাৰ্মানেণ্ট কিবা নহয়, এইটো ডেৰমাহ দুমাহ বা তেনেকুৱা সময় থাকে। কিন্তু যিহেতু বৰ্তমান মানুহৰ বসতি ইমান বেছি, ডেৰমাহ বা দুমাহ সময় আমি এনেকুৱা উন্মত্ত হোৱা হাতী এটাক আমি এৰি দিব নোৱাৰোঁ। সেইকাৰণে আমি আমি হাতীটোক ট্ৰেংকুলাইজিং পদ্ধতিৰে আমি অচেতন কৰি তাক বান্ধি আমি ঔষধ পাতি দি পেলাই আমি সোনকালে 7 দিন বা 10 দিনৰ ভিতৰত তাক আমি নৰ্মেল অৱস্থালৈ ঘূৰাই আনো। আৰু আপুনি শুনি ভাল পাব যে মই এতিয়ালৈকে 138টা এনেদৰে ভাটি খুলি উন্মত্ত হোৱা হাতী
মই ধৰি বহ কৰিছো আৰু এটো এটা বিশ্ব ৰেকৰ্ডো হয় তাৰ কাৰণে আমি আমাৰ ফালৰ পৰা কংগ্ৰেচুলেচন জনাইছো স্যার আমি এতিয়া ইতিমধ্যে হাতীৰ বিষয়ে জানিলো হাতীৰ মানুহৰ সংঘাত কিয় হৈছে গম পালো হাতী আৰু মানুহ উত্তৰপুত্ৰভাৱে আচলতে ইপিটি সিপিটি হাতী নহ'লেও আচলতে মানুহ জীয়াব জীয়াই থাকিব নোৱাৰে মানুহ নহ'লেও হাতী জীয়াই থাকিব অসুবিধা হয় গতিকে যিটো প্ৰাকৃতিক যিটো ভাৰসাম্য এইটো আমাৰ সকলোৰে ৰক্ষা কৰাৰ সকলোৰে দায়িত্ব আৰু কৰ্তব্য গতিকে ছাৰ এটি আমি ইতিমধ্যে গম পাইছোঁ যে হাতীয়ে আমি মানুহৰ মেন মেন মেড বুলি যিটো আপুনি কৈছে মানুহৰ দ্বাৰা সৃষ্টি এই যে বিভিন্ন সমস্যা আমি জীৱ জন্তুৰ প্ৰতি আমি দিনে দিনে আমি কৰি আহিছোঁ যাৰ ফলত আমাৰ মানুহৰ জীৱশ্ৰেষ্ঠ হিচাপে মানুহ হৈও আমি প্ৰাকৃতিক আচলতে ধ্বংস কৰি আহিছোঁ প্ৰকৃতিক আছে আমি ধ্বংসৰ গৰাহলৈ ঠেলি দিছোঁ তেনে ক্ষেত্ৰত ছাৰ প্ৰকৃতিৰ তেনে যেনেকৈ জীয়াই থাকিবৰ বাবে হাতী হওক বা গঁড় হওক বা বাঘ হওক তেওঁলোকেও মানুহৰ ওপৰত তেওঁলোকেও মানুহৰ জীৱন প্ৰতি বা মানুহৰ সম্পত্তিৰ প্ৰতি এটা ভাবুকিৰ সৃষ্টি কৰি আহিছে যিহেতু ছাৰ মাটি মানুহ আৰু হাতীৰ সংঘাতৰ কথা আমি আজি বিষয়টো আলোচনা কৰিছোঁ এই ক্ষেত্ৰত ছাৰ মানুহে কেনেকৈ আচলতে নিজৰ জীৱন বা নিজৰ সা সম্পত্তি আচলতে এতিয়া ৰক্ষা কৰিব কাৰণ আমি দেখিছোঁ যিখিনি সাধাৰণতে একদম একেবাৰে হেৰি শ্ৰেণীৰ মানুহ যিখিনি গাঁৱৰ সাধাৰণ শ্ৰেণীৰ মানুহ দুখীয়া শ্ৰেণীৰ মানুহ তেওঁলোকে খেতিৰ পৰাই ধান খেতি বিশেষকৈ ধান খেতিৰ পৰা তেওঁলোকে পেট পৰ্বতাই বছৰটো তেওঁলোকৰ সেই তেওঁলোকক খাবলৈ হয় তেওঁলোকৰ খোৱা বোৱা পিন্ধন উৰণ সকলো তেওঁলোকৰ ল'ৰা ছোৱালীৰ শিক্ষা সকলো তাত সন্নিৱিষ্ট হৈ আছে কথাটোত গতিকে ছাৰ হাতীয়ে যদি মানুহক খেতি কৰিব নিদিয়ে যদি হাতীয়ে যদি মানুহৰ ধান খেতিত আহি পেলাই উপদ্ৰৱ কৰি এটা ধানো তেওঁলোকে ভঁৰাললৈ আনিব নোৱাৰে তেনেহ'লে ছাৰ আমাৰ গোটেই অৰ্থনৈতিকভাৱে এটা জাতি মানে অত্যন্ত মানে নানান ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে হ'ব গতিকে এনে ক্ষেত্ৰত ছাৰ মানুহে আচলতে নিজে এতিয়া মানুহৰ কৰ্তব্য কি বা কৰণীয় কি হ'ব হয় হয় এইটো বৰ ভাল প্ৰশ্ন আৰু আচলতে গোটেই আলোচনাৰ মুখনি আমি এনেকৈ আমি মাৰিব লাগে এতিয়া এই গোটেই সমস্যাটো ইমান ডাঙৰ যে ইয়াৰ এটা সৰু মানে উত্তৰ সৰু সমাধান মই দিব নোৱাৰোঁ সমস্যাটো যেনেকৈ ডাঙৰ তাৰ সমাধানৰ কথাও তেনেধৰণে ডাঙৰকৈ ভাবিব লাগিব তো মই এই বস্তুটো দুই ধৰণে মানে দুটা ভাগত ভাগ কৰিব খোজোঁ এটা হ'ল দীৰ্ঘম্যাদী আৰু এটা হ'ল হ্ৰস্বম্যাদী বা শ্বৰ্ট টাৰ্ম এটা লং টাৰ্ম লং টাৰ্মটো এইটোৱে যে আমি যিহেতু হাতী মানুহৰ সংঘাতৰ কাৰণসমূহ আমি বুজি পাইছোঁ যে হাতীবিলাকৰ বাসস্থানৰ অভাৱ হৈছে আৰু সেইটো আমি কৰিছোঁ বাসস্থানৰ অভাৱ কৰিছোঁ আমি হাবি জংঘল মোকলাইছোঁ হাবিৰ পৰা গছ কাটি লৈ আহিছো তাৰ পাছত আমি তাতে ঘৰ বনাইছো সৰিয়হৰ খেতি কৰিছো আমি হাতীৰ কথা বিবেচনা কৰা নাই গতিকে যদিহে আমি সঁচাকে এটা সমস্যাৰ দীৰ্ঘম্যাদী এটা সমাধান আমি বিচাৰো তেতিয়াহলে আমি অলপ কঠোৰ কিছুমান ষ্টেপ আমি ল'ব লাগিব সেই কঠোৰ ষ্টেপৰ এক নম্বৰটো হ'ল যে ৰেষ্টৰেশ্যন অফ দি হেবিটেট মানে হাতীৰ যিটো বাসস্থান সেইটো আমি ৰেষ্টৰ কৰিব লাগিব তাৰ কাৰণে দৰকাৰ হ'লে চাহ বাগানো আমি উঠাব লাগিব গাঁও আমি উঠাব লাগিব যিবিলাক ইল্লিগেলি বহিছে সেইবিলাক ঠাইত আমি তেওঁলোকক এনক্ৰোচমেণ্টটো এভিকশ্যন কৰি উঠাই দি আমি হেবিটেট ৰেষ্টৰেশ্যন কৰিব লাগিব সেইটো এক নম্বৰ কথা কামটো যথেষ্ট টান হ'ব পাৰে কিন্তু চলিউশ্যন আৰু নোহোৱা চলিউশ্যন দিব নোৱাৰে হাতী বতাহে থাকিব নোৱাৰে গতিকে হাতীক আনি চিৰিয়াখানাত ভৰাই থ'ব নোৱাৰোঁ গতিকে হাতীক হাবিতেই থাকিব লাগিব গতিকে মানে শুদ্ধ কথা যে হাতীক হাবিখন ঘূৰাই দিয়া যিটো আমি সিহঁতক দিয়া নাই দ্বিতীয় এটা কথা হ'ল কি যে ধৰক আমি চবেই জানো যে হাতীবিলাক নামি আহে ধান খাই ভাল পায় কুঁহিয়াৰ খাই ভাল পায় মাকৈ খাই ভাল পায় গতিকে আমি এই ধান কুঁহিয়াৰ মাকৈৰ খেতি হাতী থকা জাগাবিলাকৰ ওচৰত নকৰি আমি বিবেচনা কৰোঁ যে কি ধৰণৰ অল্টাৰনেটিভ ক্ৰপিং আমি কৰিব পাৰোঁ বেলেগ কিবা খেতি কৰিব পাৰোঁ নেকি বেলেগ কিবা লাইভলিহুড আমি কৰিব পাৰোঁ নেকি সেই একে ঠাইত সেইটো আমি গৱেষণা বা তেওঁলোকে নিজে অধ্যয়ন কৰি ল'ব পাৰিব ধৰক ক'ৰবাত ফিচাৰী কৰিব পাৰে ক'ৰবাত হয়তো গাহৰি ফাৰ্ম খুলিব পাৰে ক'ৰবাত হয়তো কমলা টেঙাৰ বাগান কৰিব পাৰে আনাৰসৰ খেতি কৰিব পাৰে যিবিলাক হাতীয়ে অন্যায় নকৰে কথাটো কৈছোঁ মই আচ্ছা আৰু এটা তৃতীয় কথাটো হ'ল কি যে ৰেষ্টৰেশ্যন অফ কৰিডৰ কৰিডৰ মানে কি যে এটা লিনিয়াৰ
পেটছ অফ এরিয়া য'ত তাৰমানে এটা হেবিটেটৰ পৰা এটা বাসস্থানৰ পৰা দ্বিতীয় এটা বাসস্থানলৈ বা তৃতীয় এটা বাসস্থানলৈ হাতীবিলাক মুভ কৰে, সেইটো কৰিডৰ বুলি কয়। এতিয়া কৰিডৰত হাতী সদায় নাথাকে, কৰিডৰেদি হাতী অহা যোৱা কৰে। গতিকে আমি এতিয়া সেই কৰিডৰবিলাকত হাতী নেদেখি আমি তাত মানে গাঁও পাতিছোঁ বা খেতি আৰম্ভ কৰিছোঁ। এতিয়া যদি এটা হেবিটেটৰ পৰা আনটো হেবিটেটলৈ হাতী যাব নোৱাৰে তেতিয়াহ'লে ইনব্ৰিডিং হৈ হাতী এনেও মৰি শেষ হ'ব। গতিকে সিহঁতৰ যিটো জেনেটিক এক্সচেঞ্জ সেইটো আমি এলাউ কৰিব লাগিব, আমি কৰিডৰখিনি আমি এৰি দিব লাগিব সিহঁতক। গতিকে সেইটো যদিহে ৰেভিনিউ লেণ্ড হৈছে তেতিয়াহ'লে চৰকাৰে সেই মানুহখিনিক উপযুক্ত ক্ষতিপূৰণ দি বেলেগ ঠাইত নি বহাব লাগিব, বা যেনেকৈ নহওক আমি কৰিডৰটো আমি ফ্ৰী কৰি দিব লাগিব। আৰু কৰিডৰটো ফ্ৰী কৰি দিলে আমি দেখিম যে বহুতখিনি সংঘাত অট'মেটিক নিজে নিজে দূৰ হৈছে। এইবিলাক হ'ল এটা দীৰ্ঘম্যাদী আঁচনি, ইয়াৰ কাৰণে ৰাজনৈতিক সিদ্ধান্ত, যথেষ্ট টকা পইচা কম্পেনচেশ্যন এইবিলাকৰ দৰকাৰ হ'ব, আৰু ৰাইজৰো সহযোগিতা লাগিব। এইটোত ৰাইজে বুজিব লাগিব যে এই সমস্যাটোৰ মূল এইটো, যিকোনো এটা পৰিস্থিতি চৰকাৰক গালি পাৰিলে বা মন্ত্ৰীক গালি পাৰিলে সমাধান নহয়, গালিটো স্বীকৃতিটো আমি নিজৰ ফালেও পাৰিব লাগে, কাৰণ আমি নিজে হাবি জংঘল নষ্ট কৰিছোঁ, আমি নিজেই হাতীৰ বাসস্থানবিলাক বা জীৱ জন্তুৰ বাসস্থানবিলাক নষ্ট কৰিছোঁ। আচ্ছা, সেই বস্তুটো হ'ল দীৰ্ঘম্যাদী বা মূল সমাধান তাতে আছে। ইয়াৰ পাছত মই কেইটামান সমাধান ক'ম, যিকেইটা হ'ল হ্ৰস্বম্যাদী, তাৰমানে এইবিলাক কোনো স্থায়ী সমাধান নহয়, কিন্তু এই সমাধান বা এই পদ্ধতিৰ দ্বাৰা আমি নিজৰ জীৱন আৰু আমাৰ সম্পত্তিখিনি আমি বা খেতি বাতিখিনি ৰক্ষা কৰিব পাৰোঁ। আপুনি ক'ব পাৰে যে ফায়াৰ ফাইটিং, ঘৰত জুই লাগিছে, বাল্টিং আদি পানী মাৰিছে, সেই ধৰণৰ কথা এইটো। তো ইয়াতে কেইবাটাও পদ্ধতি আছে, ইয়াৰে এটা হ'ল পাৱাৰ ফেঞ্চিং। এতিয়া জানে আপুনি যে আজিকালি সূৰ্যৰ ৰশ্মিৰ দ্বাৰা বেটাৰী চাৰ্জ কৰি চ'লাৰ ছিষ্টেম আমি তেনেকৈ পাৱাৰ দি ৰাখিব পাৰোঁ, এডাল বা দুডাল তাঁৰ দি পেলাই ৰাতি যদি বা হাতী আহে সেইফালে, সেই তাঁৰডালত লগাৰ লগে লগে হাতীয়ে চক খায়, খাই পেলাই হাতী ঘূৰি যায়। গতিকে আমাৰ কমিউনিটি হিচাপে আমি যদি গাঁৱৰ মানুহখিনি লগ লাগি আমাৰ নিজৰ নিজৰ খেতি চাৰিওফালে যদি আমি এনেকৈ পাৱাৰ ফেঞ্চিঙৰ ব্যৱস্থা কৰোঁ, অন্তত আমাৰ খেতিখিনি বা ঘৰখিনিক আমি প্ৰটেকশ্যন দিব পাৰোঁ। পাৱাৰ ফেঞ্চিং এটা চলিউশ্যন। আচ্ছা, পাৱাৰ ফেঞ্চিঙৰ লগত বা অকলে আমি বায়'লজিকেল ফেঞ্চিং বনাব পাৰোঁ। বায়'লজিকেল ফেঞ্চিং মানে ধৰক নেমু, নেমু টেঙা, আপুনি জানে হাতী সুৰ বা যিকোনো জেগাত ইঞ্জুৰীৰ পৰা হাতী বহুত ভয় কৰে, জখমলৈ খুব ভয় কৰে। গতিকে আমি মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ আশে পাশে এই বস্তুটো তেওঁলোকে ব্যৱহাৰ কৰে। তো ঘৰটোৰ চাৰিওফালে বা খেতিৰ চাৰিওফালে দুই লাইন তিনি লাইন তেনেকুৱাকৈ তেওঁলোকে নেমু টেঙাৰ গছ লগাই দিয়ে, দিয়াৰ ফলত হাতী সেইফালে পাৰ নহয়, কাৰণ কাঁইটে বিন্ধিব। আৰু আপুনি আপোনাৰ খেতি বা আপোনাৰ সম্পত্তি প্ৰটেকশ্যন হ'ল, আৰু এট দ্য ছেম টাইম আপুনি এজ এ বনাছ আপুনি নেমুটো পালে, নেমুটো নিউট্ৰিচিয়াছ আৰু মাৰ্কেটত ইয়াৰ ভাল দাম আছে। গতিকে সেইটো এটা চলিউশ্যন। বা ক'ৰবাত ধৰক এনেকুৱা যে মানুহৰ যথেষ্ট সুবিধা নাই, হয়তো কাটা তাঁৰৰ বেৰ দিছে, তাতে কিছুমান কেতেকী গছ বা খেজুৰ গছ বা মদাৰ এনেকুৱা কাঁইটীয়া গছ যদি লগাই দিয়ে, সেইটো এটা বায়'লজিকেল। বা আমাৰ অসমত খুব ভাল ভাল এটা বস্তু আছে, কাঁইটীয়া বাঁহ, কাঁইটীয়া বাঁহ, কাঁইটীয়া বাঁহ। এতিয়া ফৰেষ্ট ডিপাৰ্টমেণ্টত তেওঁলোকে টিচু কালচাৰ পদ্ধতিটো প্ৰপাগেট কৰিছে। আমি যদি কাঁইটীয়া বাঁহ লগাই দিওঁ এটা দিশত, সি এটা এনেকুৱা বেৰৰ এটা বায়'লজিকেল ফেঞ্চ এখন কৰিব যিফালে হাতী পাৰ হ'ব নোৱাৰে। সেইটো এটা সমস্যা মানে চলিউশ্যন। তাৰপাছত আৰু হ'ল কি, এলিফেণ্ট ৰেজিষ্টেণ্ট ট্ৰেঞ্চ, তাৰমানে নলা, এনেকুৱা নলা যিটো হাতীয়ে ক্ৰছ কৰিব নোৱাৰে কিছুমান ঠাইত হয়তো, কাৰণ হাতী আকৌ স্পৰ্টিং এনিমেল নহয়, হাতী জাপ মাৰিব নোৱাৰে। গতিকে যদি ছয় ফুট বহল এটা নলা হয় আৰু নলাটো পাৰটো যদি ভাঙি নাযায়, তেনেকুৱা নলায়ো আমাৰ ঘৰ বা আমাৰ খেতি বাতি হাতীৰ পৰা ৰক্ষা কৰিব পাৰে। এনেকুৱা ধৰণৰ বহুত চলিউশ্যন আছে। আৰু দক্ষিণ ভাৰতত তেওঁলোকে মৌ পালন কৰে, আৰু যেতিয়া মৌৰ শব্দ হয় হাতী আঁতৰি যায়, কাৰণ মৌয়ে হাতীক কামোৰে, হাতীয়ে সেইটো ভয় কৰে। তো এনেকুৱা চলিউশ্যন আপুনি যদি কৰে, এটাটো হাতীৰ পৰা ৰক্ষা পাব, দ্বিতীয়টো তাৰ উৎপাদন এটা পাব। আৰু আমাৰ অসমত মই দেখিছোঁ বহু জেগাত ডাঙৰ মহ বাফেলো বান্ধি থয়, তেতিয়াও হাতী ওচৰলৈ নাহে, আঁতৰি যায়। এইবিলাক কিছুমান চলিউশ্যন। আৰু এটা বস্তু আছে চিলি কেক বুলি কয়, বা চিলি ষ্টিক, জলকীয়াৰ গুড়ি, সেইটো তেওঁলোকে গাঁৱৰ মানুহে নিজে কৰিব পাৰে, আৰু সদায় এইটো বস্তু ৰাখিবই লাগে তেওঁলোকে। এইটো একদম একদম সাধাৰণ কথা,
গরুর গোবর, তারপর ধানের তুহ বা ভুসি আর তাদের মানে ভূত জলকিয়ার গুড়ি, এই তিনটা বস্তু লগ করে পেলায় পেস্ট বনাব লাগে। তারপর এই লাঠি এডালত এইবিলাক লগাই দি আপনি দেখব আমার বিহারী মানুষবিলাকে খড়ির কারণে তেনকা ধরনের ব্যবহার করে। তাত এডিশনালি আমি জলকিয়ার গুড়িটা দিয়ে দিব লাগে আর দি অন্তত এখন গাঁৱত প্রতিটি পরিয়ালে যদি অন্তত 20-25 ডাল তেনকা স্টিক বনায় রাখে, তেতিয়া যেতিয়া ওচর পাজরে হাতি আহে তেতিয়া সেই স্টিকডালের এটা মূর মানে জুঙা হব, সেটু মাটিত পুতি দিব আর মূরটু জুই লগাই দিব আর এডাল স্টিকে অন্তত রাতিটো 6-7 ঘন্টা জ্বলি থাকিব। আর যেটা জলকিয়ার গুণ হাতির এটা বায়োলজিক্যালি সিহতর নাকর যে মিউকাস মেমব্রেন সেটা খুব সেন্সিটিভ, সিহতে একদম সহ্য করব নয় জলকিয়ার গুণ, সিহতে নিজে আঁতরি যায়। সো চিলি কেক বা চিলি ফেন্স করব পারে, জলকিয়ার গছও লগাব পারে, এইবিলাক করলেও হাতির আমি প্রটেকশন পাব পারো। আর যদি ধরক তেনকা স্টিক বনোয়া নাই হঠাৎ হাতি আহি গল, তেতিয়া আমি কি করব পারো, অকমান খেরত জুই লগাই দিল দি তাতে শুকান জলকিয়া আনি কেটামান পেলাই দিল, যেটু উগ্র জলকিয়ার গুণ ওলাব হাতি আঁতরি যায়। গতি আপনি হাতিক মারিব নালাগে বা হাতিও মানুষ অন্যায় নকরে, তেনকা ধরনের কাম করব পারো। আর কিছু ঠাইত করেছে রাইজে যে হাতিয়ে কল গছ খায় খাবলে আহে, তেওঁলোকে নিজেই গাঁৱৰ পৰা কল নি পেলাই হাবির কাষত থৈ আহিছে, হাতিখিনি কল গছ খাই পেলাই আঁতৰি গৈছে, হয়তো ধান খেতি খাবলৈ অহা নাই বা গাঁৱলৈ অহা নাই। এটা বস্তু আমি বুঝিব লাগিব যে হাতি মানুষের ওচৰলৈ আহিবলৈ ভাল নাপায়, কোনো জীৱ জন্তুৱেই বনৰীয়া জীৱ জন্তুৱে মানুষের ওচৰলৈ আহিবলৈ ভাল নাপায়, আহে নিরুপায় হৈ পেটৰ তাৰণাত আহে, আৰু আমি সেই তাৰণাৰ এটা সৃষ্টি কৰিছো সিহঁতক, সিহঁতৰ হাবি জঙ্গলৰ পৰা বাসস্থানৰ পৰা সিহঁতক আমি উচ্ছেদ কৰিছো, সেই নিরুপায় হৈ আহে। আমি যদি অকণমান আমাৰ নিজৰ আমি নিজকে মানে বুদ্ধিশ্রেষ্ঠ আমি শ্রেষ্ঠ জীবশ্রেষ্ঠ বলে আমি কওঁ, গতি আমার অকমান যদি আমি বুদ্ধি খটুয়াই আমি থাকো সজাগ হয়ে থাকো, তেতিয়াহলে আমি হাতির পৰা আমার এই লোকসানবিলাকৰ পৰা হাত হারি থাকিব পাৰো। আৰু ইয়াত কেটামান আমার দুর্বলতা আছে, আমি মদ বনাও, আমার জনজাতীয় ভাই ভনীসকলে বনায় বাগানত মদ বনায়, এইটো কথা কিন্তু সকলোৱে জানে যে মদ গুণ পালে হাতি কিন্তু আহিব, হাতিয়ে মদ খাই ভাল পায়, গতি যত মদর ঘাটি আছে বা মদ বনোয়া মানুষ আছে বা মদ বিক্রি করা ঘর আছে সেইবিলাক ঠাইত হাতিয়ে প্রায় আক্রমণ করে মদ খাবলে আহে। গতি এই বস্তুটো সকলোৱে একমত হব লাগে গাঁৱত যে কাকো মদ বনাব দিব নালাগে, ইয়াৰ পৰা গাঁৱৰ যিটো সামাজিক পরিবেশও বেয়া হয় আর তাতকে ডাঙৰ কথা হয় কি যে হাতি আহি পেলায় গাঁৱত আক্রমণ করে, মদ বনোৱাটো বন্ধ করক। রাতি বিয়লি হাতি থকা জায়গাত মদ খাই রাস্তা ঘাটে ঘুরি ফুরা সাইকেল মারি আন্ধারে মুন্ধারে যাওয়া এইবিলাক বিপদজনক, কারণ রাস্তাত হাতি ঘুরি থাকিব পারে, গতি এইবিলাকৰপৰা সাবধান থাকিব লাগে। আর যদি হাতি আমি কেতিয়াবা আহিলে খেতিত সোমাইছে হাতি আমি খেদিবলৈ গৈছো, আমি মানে অতি উত্রাবল হৈ বা অতি সাহস দেখুৱাবলৈ আমি হাতি নেগুৰত গৈ টানিব কোনো দরকার নাই, আমি দূৰৰপৰা হয়তো ক্রেকার মারি পেলায় আমি হাতি খেদিলেই হল যথেষ্ট। মই বহুত দেখিছো তেনেকুৱা মানুহো আছে ডেকা লৰা গৈ পেলাই হাতি নেজত টানিবলৈ যায় আর তেতিয়াতো হাতিয়ে ঘুরি মারিবই মানুষ, গতি অলপ সাবধান থাকিলে মোৰ ধারণা যে হস্তি মানুষের সংঘাতটো ইমান এটা বেয়া পরিস্থিতি নহয় আর আমার রাইজর জীবন বা সম্পত্তি আমি নিরাপদ রাখিব পাৰো। স্যার যথেষ্ট আমি এই অনুষ্ঠানটির পর আজি সচাকে আমি সাধারণ মানুষ হিসাবে আমি যথেষ্টখিনি আজি উপকৃত হয়েছো, লগতে স্যার অন্য এটা অত্যন্ত দুঃখ লাগে যেটা আমি দেখো যে হাতি যেটা আহে বা পার হয় বা মানুহে ইমান হাতিক মানে নিজেই আসলে মানুহে শিলগুটি মারে বা সিহঁতক আঘাত দিয়ে ভানে খুঁচে, এই বস্তুটো কিন্তু সচাকে কিন্তু মানুহক মানুহ হিসাবে আসলে মানুহৰ বিষয়ে ভাবিবলৈ কিন্তু সচাকে তেতিয়া বৰ টান লাগে যে মানুহে নিজে হাতিক আসলে প্রভোগ করে মানে হাতি মারে অত্যাচার করে, তেতিয়া বৰ দুখ লাগে, গতিকে এনেকুৱাখিনি যাতে মানুহে নিজে নকৰক তাৰ বাবেও আমি আজি এই অনুষ্ঠানটির পৰাই মানুহক অনুৰোধ জনাইছো, হয় এপিল কৰিছো। গতিকে স্যার আর এই বিষয়ে সাধারণত আমি সাধারণ আমার যেখানে শিক্ষিত সমাজ যাক আমি শিক্ষিত বলে কম বা আমার শিক্ষিত সমাজখানে আসলতে এইখানে আমার যে হাতি আর মানুষের যে সংঘাত হয়েছে সাধারণ মানুষখিন কেনেকে সচেতনতা আনব সেইখিনি কিন্তু শিক্ষিত সমাজের প্রত্যেকজন ব্যক্তিয়ে আসলতে আগভাগ লব লাগে, এই হাতি জীব জন্তুর প্রতি মরম জীব জন্তুর প্রতি মানুষের স্নেহ এইখানে আসলতে আমি সকলে আসলতে অনুভব করা উচিত,
গতিকে স্যার এই ক্ষেত্রে শিক্ষিত সমাজলে আপনার কিবা স্যার নতুন কিবা মেসেজ বা কিবা এটা দিব বিচারিব নেকি আপনি? আসলে আপনি নিজেই কইছে যে শিক্ষিত সমাজের দায়িত্ব আছে। হয় গাঁৱৰ আপনি চাই মই কথাটো অকমান আগৰপৰা টানিম এনেকে যে অসমৰ প্ৰাক্তন বন সংৰক্ষক পি ডি ষ্ট্ৰেচি তেখেতৰ এলিফেণ্ট গোল্ড নামৰ কিতাপখনত তেখেতে লিখিছিল যে পৃথিৱীত যদি ক'ৰবাত হাতী বাচি থাকে তেতিয়াহ'লে ইয়াতেই থাকিব, অসমতেই থাকিব। কাৰণ অসমৰ মানুহৰ হাতীৰ প্ৰতি এটা বেলেগ কোমল অন্তৰ আছে, তাৰমানে অন্তৰত স্থান আছে, স্থান আছে কাৰণে হাতী আছে আৰু চিৰদিন থাকিব। সেই অপ্টিমিজিম লৈ পেলাই তেওঁ অসমত চাকৰি কৰি গ'ল বা ঢুকালে, আৰু মই সেই অপ্টিমিজিমৰ এটা অংশীদাৰ। মই নিজেও বিশ্বাস কৰোঁ যে অসমৰ মানুহৰ সেই একমডেটিভ বা চেঞ্চিটিভিটিটো আছে। মই নিজে এনেকুৱা পৰিয়াল মই ভিজিট কৰিছোঁ ৰাতিপুৱা, যাৰ ৰাতি খেতি দৰা খাই থৈ গৈছে। মই যেতিয়া সহানুভূতি দিছোঁ বা তেওঁক দুআষাৰ সুধিব গৈছোঁ, মানুহে কয় যে ওপৰলৈ চাই যে ময়ে কিবা দোষ কৰিছিলোঁ, সেইকাৰণে ভগৱানে বা গণেশ বাবাই মোক এইটো শাস্তি দিলে, দোষটো মৰে, তথাপি হাতীক দোষ নিদিয়ে। এই যিটো একমডেটিভ বা পাৰ্মিছিভ এটিটিউড, এইটো পৃথিৱীত আৰু ক'তো নাপায় আপুনি অসমৰ বাহিৰত। এইটো আমাৰ ট্ৰেডিশ্যন, এইটো আমাৰ সংস্কৃতি। এতিয়া আপুনি যিটো ক'লে যে গাঁৱৰ মানুহৰ গাঁৱত হাতী আহিলে শিল দলিয়াই কিবা কৰে, এইবিলাক কিছুমান এডভেঞ্চাৰিছ বা কিবা এনেকুৱা ধৰণৰ ডেকা ল'ৰা দুই এজনে কৰে, যি আমাৰ যিটো প্ৰাচীন অসমীয়া সংস্কৃতি বা পৰম্পৰাটো বুজি নাপায়। গতিকে এই ক্ষেত্ৰত বা হস্তি মানুহৰ সংঘাত বা অকল হস্তিয়ে কেলে, বাঘ এটা ক'ৰবাত ওলায়, আমি বাঘটোক যদি ৰাইট অফ পেছেজ, আমি তাক যদি ওলাই যাবলৈ ৰাস্তা এৰি দিওঁ, আমি নিজৰ ঘৰা ঘৰি গুচি যাওঁ, বাঘটো নিজে নিজে উভতি যাব। কিন্তু আমি চব ফালৰ পৰা ঘেৰি ধৰোঁ, বাঘটো ওলাই যাবলৈ ৰাস্তা নাপায়, আৰু তাৰপাছত কাৰোবাক থপিয়াই তাৰপাছত আমি বাঘটো কোবাই মাৰোঁ। হাতীৰ ক্ষেত্ৰতো সেই কথাটোৱে। গতিকে যদিও আমি আমাৰ ট্ৰেডিশ্যনেল নলেজ বা সংস্কৃতি সেইটো সন্মান কৰোঁ, কিন্তু এই বস্তুটোক সকীয়াই দিয়া আমাৰ দায়িত্ব আছে আমাৰ শিক্ষিত মানুহখিনিৰ। কাৰণ মই আগতে কৈছোঁ যে আমি আমাৰ প্ৰকৃতি ৰক্ষা কৰাৰ কাৰণে আমাৰ প্ৰত্যেকজন লোকৰে এটা এটা ৰোল আছে, মিডিয়াৰ ৰোল আছে, শিক্ষকসকলৰ ৰোল আছে, পশু চিকিৎসকসকলৰ ৰোল আছে, খেতিয়কৰ ৰোল আছে, আৰু বন বিভাগৰ মানুহৰ বা এডমিনিষ্ট্ৰেশ্যনৰ চবৰে ৰোল আছে। সকলোৱে লগ হৈহে আমি এটা কাম কৰিব পাৰিম। শিক্ষিতসকলৰ ৰোলটো বহুত ডাঙৰ, কাৰণ তেওঁলোকে মানে পথ প্ৰদৰ্শক। তেওঁলোকে আপুনি ক'লে জীৱশ্ৰেষ্ঠ মানুহ, আমি যদি সঁচাই জীৱশ্ৰেষ্ঠ তেতিয়াহ'লে আমি জীৱশ্ৰেষ্ঠৰ নিচিনা ব্যৱহাৰ কৰিব লাগে। গতিকে আমি আমাৰ হিন্দীত কয় জিঅ' অৰ জিনে দো, নিজেও বাচি থাকা বেলেগকো বাচি থাকিবলৈ দিয়া, আমি সেই হেৰিত চলিব লাগিব। হাতীও খাওক আমিও খাওঁ। আৰু বহুত এনেকুৱা ঠাই আছে আমাৰ অসমৰ বিভিন্ন ঠাইত, মই প্ৰায় অসমৰ সকলো ঠাইতে ঘূৰি ফুৰোঁ, মই জানো যিবিলাক জাগা আমি হাতীৰ ৰিফিউজ হিচাপে, হাতীৰ আশ্ৰয়স্থল হিচাপে আমি ডেভেলপ কৰিব পাৰোঁ। এতিয়া ধৰক আপোনালোকে জানে আমাৰ নেইবাৰিং ষ্টেট মেঘালয়া, তাত তেওঁলোকৰ এটা ট্ৰেডিশ্যন আছে, তেওঁলোকে কয় চেক্ৰেট ফৰেষ্ট। চেক্ৰেট ফৰেষ্ট মানে পবিত্ৰ হাবি, তাত কোনো মানুহ কেতিয়াও নোসোমায়, তেওঁলোকে গৰু ছাগলী তাত যাব নিদিয়ে, তেওঁলোকে তাৰ পৰা খৰি খেৰ নগোটায়, তেওঁলোকে ঘাঁহ আনিব নাযায় গৰুৰ কাৰণে। তেওঁলোকে সেই জেগাখিনি ভগৱানৰ হাবি হিচাপে মেইনটেইন কৰে, বছৰত খালি এবাৰ তাত সোমায় তেওঁলোকে পূজা পাঠ কৰিবলৈ। আচ্ছা, সেই কথাটোৰ পৰা আমি অলপ শিক্ষা লোৱা উচিত। আমাৰ কিছুমান আমি ঠাই য'ত হয়তো বন বিভাগৰ ফালৰ পৰা হাবি মানে হাবিয়েই হয়, কিন্তু হাবি কোৱালিটি নষ্ট হৈ গৈছে, আমি খৰি গছ কাটি শেষ কৰিলোঁ, বা গৰু আমাৰ ঘৰচীয়া গৰু ছাগলী সোমাই পেলাই নষ্ট কৰে। তেনেকুৱা যদি ঠাই কিছুমান আমি আইডেণ্টিফাই কৰোঁ, কমিউনিটি আইডেণ্টিফাই কৰি পেলাই চৰকাৰৰ সাহায্যত বা এন জি অ'বিলাকৰ সাহায্যত যদি সেই ঠাইবিলাক তেওঁলোকে এলিফেণ্ট ৰিফিউজ হিচাপে বা হাতীৰ আশ্ৰয়স্থল হিচাপে তেওঁলোকে মানে ডেভেলপ কৰে, তেতিয়াহ'লে এই হাতীবিলাকৰ যিটো এগ্ৰেশ্যন সেইটো কমি যাব। এতিয়া চাওক, হাতীখিনি ৰাতি পুৱালে চাহ বাগানত সোমায়, চাহ বাগানত দিনটো কটাবলৈ বাধ্য হয় সিহঁতে, গধূলিলৈ সিহঁতৰ পেটত এটা মানে এডাল ঘাঁহো নাথাকে। কাৰণ হাতী যি বস্তু খায় সেয়া পায়খানা হৈ ছয় ঘণ্টাৰ পৰা আঠ ঘণ্টাৰ ভিতৰত ওলাই যায়। গতিকে ৰাতিপুৱা ছয়টা বজাত বা পাঁচটা বজাত চাহ বাগানত সোমোৱা হাতীটোৰ গধূলিৰ ফালে পেটলৈ একো নাথাকে। সেই সময়ত পেটৰ জুই, সেই সময়ত হাতীটোৱে চুনামিৰ
এটা রূপ লয়, কোনো আগুৰিব নোৱাৰে, আৰু কোনোবাই সিহঁতক আগুৰিব গ'লে, বাধা দিবলৈ গ'লে সিহঁতে সেই বাধা অতিক্ৰম কৰি যাব। গতিকে আমি যদি এই কমিউনিটি এলিফেণ্ট ৰিফিউজ যিটো কথা মই ক'লোঁ, তেনেকুৱা যদি আমি কিছুমান ডেভেলপ কৰিব পাৰোঁ য'ত হাতী জাকটো জিৰাব পাৰিব, অলপ খাবলৈ পানী পাব বা ঘাঁহ জংঘল পাব, সিহঁতৰ যদি পোৱালি জন্ম হয় দুদিন তাতে থাকিব পাৰিব, তেনেকুৱা যদি আমি কিছুমান ঠাই ডেভেলপ কৰিব পাৰোঁ, ৰাইজৰ প্ৰচেষ্টা লাগিব। আৰু সেই কথা ৰাইজক কনভিন্স কৰিবলৈ আমি শিক্ষিত মানুহখিনিৰ দায়িত্ব আছে। মই নিজে এটা টেষ্ট কেছ হিচাপে ওদালগুৰি জিলা মই অধ্যয়ন কৰিছিলোঁ। ওদালগুৰি জিলাত বৰ্তমান হস্তি মানুহৰ সংঘাত একেবাৰে পিকত আছে, তাতে হাইয়েষ্ট মানুহ মৰে প্ৰত্যেক বছৰে, আৰু হাতীও বহুত মৰে। গতিকে মই ওদালগুৰি জিলাত অধ্যয়ন কৰি দেখিছোঁ প্ৰায় 32খন তেনেকুৱা ঠাই আছে যি হয়তো 5-6 হেক্টৰৰ পৰা আৰম্ভ কৰি 50 হেক্টৰলৈকে মাটি পতিত হৈ পৰি আছে। হয়তো তাত মাইকে নিয়া লেণ্টেনা কেমেৰা এনেকুৱা অপতৃণৰ গছিছে, গৰুৱে খাবলৈ ঘাঁহ নাই, তাত একো নাই। সেই এৰিয়াবিলাক যদি ওচৰ পাজৰৰ গাঁৱৰ মানুহবিলাকে এলিফেণ্ট ৰিফিউজ হিচাপে ডেভেলপ কৰিব পাৰে, ওচৰত ডাঙৰ ডাঙৰ চাহ বাগান আছে, তেওঁলোকে সহায় কৰক, বন বিভাগে সহায় কৰক, চিভিল এডমিনিষ্ট্ৰেশ্যনে সহায় কৰক, চবে কৰি পেলাই যদি আমি তেনেকৈ ডেভেলপ কৰিব পাৰোঁ। আৰু আমাৰ খাচীয়া ভাই ভনীসকলে যেনেকৈ চেক্ৰেট ফৰেষ্ট ৰক্ষা কৰিছে, আমিও সেইখন ৰক্ষা কৰোঁ, তেতিয়াহ'লে মই নিশ্চিত, মোৰ মনত মোৰ পূৰা বিশ্বাস আছে যে হাতীৰ যিটো আগ্ৰাসন সেইটো বহুত কমি যাব, সংগ্ৰাম কমি যাব। হাতী চুনামি নহয়, হয়তো মানে জেণ্টেল অচেনিক ৱেভ তেনেকুৱা ৰূপ ল'ব, আৰু হাতী আৰু মানুহৰ কো এক্সিষ্টেঞ্চ, তেতিয়া হাতী আৰু মানুহৰ সংঘাত নহয়, হাতী আৰু মানুহৰ সহাৱস্থান আমি হয়তো কৰিব পাৰিম। গতিকে এই কামটো আমি নষ্ট আমিয়ে কৰিছোঁ, আৰু ভাল কৰাৰ দায়িত্ব আমাৰে। আৰু এই কথাটো শিক্ষিত লোকসকলে আগভাগ লৈ ৰাইজক বুজাই ইনিচিয়েটিভ লৈ কিবা এটা নকৰিলে এটা সময়ত আমাৰ এনেকৈ সংঘাত বাঢ়িয়ে গৈ থাকিব। গতিকে আজি আমি ইমান পৰে ছাৰ হাতী আৰু মানুহৰ সংঘাতৰ বিষয়ে গম পালোঁ, হাতী আৰু হাতীৰ গুৰুত্ব সম্পৰ্কে আমি গম পালোঁ, হাতীৰ প্ৰতি মানুহৰ যিটো ভাৱ বা সেই বিষয়ে আজি আপোনাৰ এই অনুষ্ঠানটিৰ দ্বাৰা আপোনাৰ যি আমাক মতামত আগবঢ়ালে আজি আপুনি এই অনুষ্ঠানটোলৈ আহি, আমি সকলো ভাবোঁ আমি প্ৰত্যেকজন মানুহেই এই অনুষ্ঠানটিৰ পৰা উপকৃত হ'ম, সাধাৰণ ৰাইজে ভালদৰে বুজি পাব কেনেধৰণৰ আচলতে আমি হাতত পদক্ষেপ ল'ব পাৰোঁ, আমাৰ নিজৰ জীৱন আৰু সম্পত্তি ৰক্ষা কৰিব পাৰোঁ। গভৰ্ণমেণ্ট বা যিবিলাক শিক্ষিত শ্ৰেণী বা শিক্ষিত বা এন জি অ' যিবিলাক আপুনি ক'লে অলপ আগতে, সকলোৱে নিজৰ নিজৰ দায়িত্ব আৰু কৰ্তব্য আচলতে এবাৰ এবাৰ হ'লেও আন্তৰিকতাৰে তেওঁলোকে সকলোৱে পালন কৰা উচিত, তেওঁলোকে নানান ধৰণৰ তেওঁলোকৰ নিজৰ দায়িত্ব আৰু কৰ্তব্য উপলব্ধি কৰা উচিত। কাৰণ আমি জানো যে হাতী আৰু মানুহৰ সংঘাত নহৈ আপুনি কোৱাৰ দৰে মানুহ আৰু হাতী আচলতে সহাৱস্থান হোৱাহে উচিত, কাৰণ প্ৰকৃতিৰ ভাৰসাম্য হ'বলৈ হ'লে ভাৰসাম্যতাত সকলো জীৱ জন্তুৰ লগতে জীৱশ্ৰেষ্ঠ প্ৰাণী হিচাপে মানুহৰো সমানেই মানে অংশগ্ৰহণ অতি দৰকাৰ। আমাৰ সকলো আমাৰ গোটেই প্ৰকৃতিৰ ভাৰসাম্যৰ অবিহনে আমি কোনো আচলতে জীয়াই থাকিব নোৱাৰোঁ। গতিকে ছাৰ আজি আপুনি আমাৰ এই অনুষ্ঠানটিলৈ আহি আজি আমাৰ এই বিশেষ বিষয়টোৰ ওপৰত গুৰুত্বপূৰ্ণ আজি এই বিষয়টোৰ ওপৰত যেনেধৰণৰ আপুনি আপোনাৰ মতামত আগবঢ়ালে আমি যথেষ্টখিনি উপকৃত হৈছোঁ, আৰু ভৱিষ্যতলৈ যাতে ছাৰ আমি আপোনাক আকৌ এনেধৰণৰ বিষয়বস্তু আলোচনা কৰিবৰ বাবে আকৌ আপোনাক আমন্ত্ৰিত কৰি আনিম। গতিকে আজিলৈ ছাৰ নমস্কাৰ।